So hello students, now we are starting with the revision part of class 10 maths. ঠিক আছে, তো তোমালোকৰ ক্লাছ 10ৰ কাৰণে যেহেতু তোমালোকে ইতিমধ্যে হয়তো কিতাপখন কিনিছা, কিতাপখন কিনি উঠি তোমালোকে গম পাইছে কিছুমান চেঞ্জেছ ইন্ট্ৰডিউচ কৰা হৈছে। ঠিক আছে, তো তোমালোকৰ ক্লাছ 10ৰ তোমালোকৰ যোনখন ক্লাছ 10ৰ মেথছৰ কিতাপ আছে তাতে কিছুমান চেঞ্জেছ ইনক্লুড কৰা হৈছে। তাৰে ভিতৰত আমি বৰ্তমান আমি ৰিভিজনৰ পৰা আৰম্ভ কৰোঁ, হয়নে? বুকখন য'ৰ পৰা আৰম্ভ হৈছে আমি ফৰ্মেলি তাৰ পৰাই ষ্টাৰ্ট কৰোঁ, নহয় জানো? So today we will start with revision. Revision পৰা আমি আৰম্ভ কৰিম and we'll move on. যেনেকৈ যেনেকৈ টাইম যায় আমি move on কৰি গৈ থাকিম, ঠিক আছে? So the very first thing that we are going to start with is revision. আৰু revisionৰ under revisionৰ under আগতে তোমালোকৰ নোটটো পুৰণা বুকৰ হিচাপত in the old book তোমালোকৰ old bookত 6টা আছিলে। এনেকৈ এক্সাৰচাইজ তোমালোকে যদি চোৱা R1, R2, R3, R4, R5, R6 লৈকে আছিলে, হয়নে? বাট ইন দ্য নিউ বুক তোমালোকৰ যোনখন নতুন বুক আছে, ইন দ্য নিউ বুক উই হেভ R1ৰ পৰা R5 লৈকে। অ'কে, তোমালোকৰ নতুন কিতাপত R1ৰ পৰা R5 লৈকে আছে, ঠিক আছে? তো আমি তোমালোকৰ যোনখন নতুন কিতাপ আছে, ইতিমধ্যে তোমালোকে হয়তো তোমালোকে যিহেতু কিতাপখন নতুনকৈ কিনিছা, তো তোমালোকে নাজানিবা যে তোমালোকৰ এখন কিতাপত কি চেঞ্জ আছে। তোমালোকে ভাবিবা যে একেইটো কিতাপ, হয়নে? চেম বুক, একেধৰণে পঢ়িম, বাট থিংছ আৰ নট চেম। This year SEBA has introduced a lot of changes in the book. Fundamentally chaptersবোৰ একে আছে, okay? Fundamentally যদি চোৱা যায় fundamentally chapters are same only in the মই যদি কওঁ in your old book versus your new book মানে 2026 তোমালোকৰ যোনখন বুক আৰু এখন 2026 আগৰখন, ইয়াৰ আগলৈকে যিমান চলি আহিছিলে তাৰ কি চেঞ্জ আছে। ৰিভিজন যোনটো তোমালোকৰ ৰিভিজনেদি আৰম্ভ হয়, ৰিভিজনেদি R1ৰ পৰা R6 লৈকে আছিলে, ইয়াতে চেঞ্জ হৈছে যে ৰিভিজনত তোমাৰ R1ৰ পৰা R5 লৈকে আছে আৰু এক্সাৰচাইজৰ ভিতৰত কিছুমান বস্তু ডিলিট কৰা হৈছে বা কিছুমান বস্তু এড কৰা হৈছে, হয়নে? আগৰখনৰ তুলনাত নতুনখনত কিছুমান বস্তু এড কৰা হৈছে এণ্ড কিছুমান বস্তু ডিলিট কৰা হৈছে, ঠিক আছে? তেনেকৈ পুৰণা কিতাপখনত MCQ নাছিলে, বা নতুন কিতাপখনত পাৰ এক্সাৰচাইজ MCQs ইনক্লুড কৰা হৈছে, হয়নে? পুৰণা কিতাপখনত কনষ্ট্ৰাকশ্যন আছিলে, নতুন কিতাপখনত কনষ্ট্ৰাকশ্যন এই চেপ্টাৰটো নাই, ঠিক আছে? পুৰণা কিতাপখনত এপ্লিকেশ্যন অফ ট্ৰিগনমেট্ৰি বুলি এটা চেপ্টাৰ আছিলে যোনটো আগৰ কিতাপখনত ইনক্লুডেড নাছিলে, বাট এইবাৰ সেই চেপ্টাৰটো যোনটো এপ্লিকেশ্যন অফ ট্ৰিগনমেট্ৰি, that chapter is included. মানে এটা চেপ্টাৰ আঁতৰাইছে, এটা চেপ্টাৰ ইনক্লুড কৰিছে। প্ৰত্যেক এক্সাৰচাইজত MCQs ইনক্লুড কৰা হৈছে, এজাৰশ্যন ৰিজনিং বেছড কুৱেশ্যনছ ইনক্লুড কৰা হৈছে, কিছুমান এক্সাৰচাইজ কিছুমান চেপ্টাৰৰ পৰা কাটি দিয়া হৈছে। যেনেকৈ চেপ্টাৰ 1ত আগতে ৰিয়েল নাম্বাৰ্ছত আগতে 4টা এক্সাৰচাইজ আছিলে, তাৰে 2টা এক্সাৰচাইজ কাটি দিয়া হৈছে। চেপ্টাৰ 2ত পলিনমিয়েলত 3টা এক্সাৰচাইজ আছিলে, 4টা আছিলে, এটা কাটি দিয়া হৈছে। তো সেনেকৈ কিছুমান বস্তু কাটা হৈছে, কিছুমান বস্তু আকৌ ইনক্লুড কৰা হৈছে। যেনেকৈ ট্ৰিগনমেট্ৰিত কিছুমান এটা এক্সাৰচাইজ বহুতখিনি কুৱেশ্যনছ ইনক্লুড কৰা হৈছে, অ'কে? লট অফ কুৱেশ্যনছ আৰ ইনক্লুডেড ইন দ্য নিউ বুক, ঠিক আছে? তো সেনেকুৱা ধৰণৰ চেঞ্জেছ কিছুমান ইনক্লুড কৰা হৈছে, ঠিক আছে? অভাৰঅল থ্ৰু আউট দ্য ইয়াৰ উই আৰ গোইং টু ডিছকাছ দিছ, ঠিক আছে? the students who are seeing the video on the app, the same video is live on the YouTube also. You can come to the YouTube live and comment it there. Okay, I'm also seeing in the app. তোমালোকৰ কিবা ডাউট আছে যদি সুধিব পাৰা। I'm going to start the video now. Solution of this class, ঠিক আছে?
If any doubts, you can ask, or I am going to start the. ঠিক আছে এতিয়া now we are formally going to start with the revision part ঠিক আছে যেতিয়া বিহু almost তোমালোকৰ গলে আহি মানে তোমালোকৰ এতিয়া পঢ়া start আৰম্ভ হৈ যাব লাগে as in our channel মই আগতো বস্তুখিনি দি থৈ দিয়া আছে যে কোনখিনি কিতাপ পঢ়িব লাগে 10ৰ কাৰণে কি কি নতুন syllabus include হৈছে exclude হৈছে সেই গোটেইখিনি all of the things are discussed in the channel তোমালোকে গলে দেখ চাব পাৰা ঠিক আছে so now I am going to start the first exercise ঠিক আছে আমি ৰিভিজনৰ পৰা আৰম্ভ কৰিম ঠিক আছে তাৰ আপুনি ফ্ৰী কে পঢ়াব নেকি some videos are going to be free on YouTube in our channel but fully একদম exercise by exercise question by question মই আমাৰ এপত ইনডাইৰেক্ট স্কুল এপত তাতে তোমালোকে কোৰ্সটো তাতে চাব পাৰা তাতে গোটেইখিনি ডিটেইলছ দিয়া আছে but all the videos are not going to come on YouTube ঠিক আছে in YouTube some of the videos are going to come but not all the videos ঠিক আছে বাকি গোটেইখিনি বস্তু exercise by exercise question by question ইতিমধ্যে যেতিয়া আমাৰ কোৰ্স শেষ হৈ যাব তেতিয়া HSLC previous year question MCQ practice mock test all of that things will be available on our app X Schooler app available হ'ব so তোমালোকে তাতে যাই কিনে চাব পাৰা in YouTube some of the videos are going to be there ঠিক আছে so let us start আজিৰ formally আজিৰ পৰা আমি আৰম্ভ কৰো ক্লাছ 10ৰ এই মেট্ৰিকৰ যাত্ৰাটো ক্লাছ 10ৰ মেট্ৰিকৰ যাত্ৰাটো আৰম্ভ কৰো for HSLC 2027 that is going to be your batch যেতিয়া তুমি দিবা মেট্ৰিক তুমি যেতিয়া মেট্ৰিক দিবা সেই যাত্ৰা আৰম্ভণি আজিৰ পৰা কৰা হৈছে আজি তোমালোকৰ হল এপ্ৰিল আজি হল এপ্ৰিল আজিৰ পৰা 10 মাহ ধৰি লোৱা 10 months এপ্ৰিলৰ পৰা আজি 10 মাহ নহয় less than 10 months আজিৰ পৰা 10 মাহ পিছত less than 10 months ফেব্ৰুৱাৰী মাহত তোমালোকৰ মেট্ৰিকৰ পৰীক্ষা হয় প্ৰত্যেক বছৰে হয় ফেব্ৰুৱাৰী মাহলৈকে আজি বা ফেব্ৰুৱাৰী মিড ফেব্ৰুৱাৰীত মেট্ৰিকৰ পৰীক্ষা হয় আজি আমি এতিয়া এপ্ৰিলৰ মাজ ভাগত আছো তো ফেব্ৰুৱাৰী মাজ ভাগতে মেট্ৰিকৰ পৰীক্ষা হ'ব অহা বছৰ তো আজি বা 10 মাহ বুলিয়ে ধৰি লোৱা হয়নে তোমাৰ হাতত 10 মাহ আছে you have 10 months for your metric examination not এবছৰ নাই ভাবি নলবা যে এবছৰ আছে আজি পাই এবছৰ মানে তুমি এপ্ৰিল মাহত মেট্ৰিকৰ পৰীক্ষা নিদিয়া ন হয় না আজি পৰা তোমাৰ 10 মাহ আছে হাতত 10 months 30 দিনীয়া যদি মই ধৰি লওঁ 10 months 30 দিনীয়া মই ধৰি লওঁ 30 into 10 you have 300 days for HSLC 2027 খুব ফূৰ্তি লাগিছিলে বিহুত এনজয় কৰি বাট হাতত 300টা দিনে আছে so let's start okay let's start so ৰিভিজনৰ পৰা আৰম্ভ কৰিম ৰিভিজনৰ প্ৰথম কোৱেশ্চনটো এইটো we are discussing exercise R1 I am discussing exercise R1 or বস্তুখিনি ডিসকাস কৰা হৈছে তোমালোকে this is according to the new book okay পুৰণা বুকত তুমি যদি চোৱা this is according to the new book পুৰণা বুকত exercise R1 বেলেগ আছে okay this is according to the new book 2026 according to the new book পুৰণা বুকত exercise R1 বেলেগ আছে নতুন বুকত R1 squares and square roots আছে ঠিক আছে so we are going to start it it is a question what will be the digits in the unit place of the following of the squares of the following numbers ঠিক আছে unit place ত সুধিছে তুমি যদি কিবা number square কৰা in order to know what will be the digit in the unit place you just have to focus ধৰা 272 তুমি গোটেই তোমাক সুধিছে 272 যেটা মই স্কয়াৰ কৰিম ইয়াক যেটা স্কয়াৰ কৰিম ইয়াৰ ইউনিট প্লেছত কোনটো ডিজিট থাকিব এটা ইউনিট প্লেছত কোনটো ডিজিট থাকিব হেতু জানিবৰ কাৰণে তুমি 272 272
এইটো জানিব 272 ইউনিট প্লেছত কি আছে ইয়াক স্কোয়াৰ কৰি কি আমি জাত ইয়াক স্কোয়াৰ কৰিলে হ'ল তুমি যদি 2ক স্কোয়াৰ কৰা কি আহিব 4 2ক স্কোয়াৰ কৰিলে 4 আহিব হয়নে হয়নে সেই হিচাপে 272ক যেতিয়া তুমি স্কোয়াৰ কৰিবা ইয়াৰ ইউনিট প্লেচ in the unit place we'll have the digit 4 okay in the unit place we'll have the digit 4 similarly 79 of the square koriba when you will square 79 or square ot na tumi 79 ok square koribo dokar nai tomak ki huda hoyse tomak huda hoyse je 79 or square or unit place ot kuntu digit thaibo hetu janibo karone তুমি just in 9 or square ki hoy 9 or square 81 9 or square 81 so in the square of 79 or square of unit place of 79 or square or unit place of ki thakibo 1 thakibo kele because 9 or square 81 ঠিক আছে ঠিক আছে এনেকে মোক কোৱাচোন 400 or square or unit place of কি থাকিব this is going to be very easy 400 or চোৱা in the unit place of 400 or unit place of জানিবৰ কাৰণে তুমি 0 square কৰিলে হ'ল 0 square কি হয় 0 হয় so in the unit place of 400 you will have 0 হয় না you will have 0 similarly 2627 number 4 to যদি চোৱা 2637 in order to know যে ইয়াৰ স্কোয়াৰ কৰিলে unit place of কোনটো digit থাকিব in order to know that we have to square আমি just চাব লাগে যে 7 or ইয়াৰ square 7 or square 49 and ইয়াতে আছে 9 so in the digit place will be just like that is it clear নে এইখিনিলৈকে কোৱা I hope it is clear. Should I move on to the next question? Next question to jam ne ekinlage buji paise ne kiba doubt ase jodi kwa kiba doubt ase jodi kwa I will repeat it so this is only the revision part ekhini ami akon revision kori asu ঠিক আছে is it visible তোমালোকে দেখা পাই আছে না জনে জনে চাই আছে দেখা পাই আছে না কিবা doubt আছে যদি কোৱা if you have any doubt you can ask কিবা doubt see simultaneously মই তোমালোকৰ comments খিনি চাই আছো তোমালোকৰ যদি কিবা সুধিব লগা আছে তোমালোকে বেজিজা সুধিব পাৰা this is not your school যে তুমি কিবা সুধিবা মই গালি পাৰিম এইবোৰ নাই ইয়াতে যি আছে সুধিব পাৰা anything you can ask anything course related যে 10 কাৰণে কি পঢ়িব লাগে কেনেকৈ আমি আগবাঢ়িম anything related to your HSS journey যে গোটেই বছৰটো কেনেকৈ পঢ়িব লাগে কি পঢ়িব লাগে কিবা যদি তোমাৰ সুধিব লগা আছে যে স্যাৰ মেথছৰ কিতাপখনত কি চেঞ্জ হৈছে anything you can ask I'm here to discuss ঠিক আছে তোমালোকে সুধিলে সুধি থৈ দিবা I am moving on মই মাজে মাজে কমেণ্টছখিনি চাই থাকোঁ তোমালোকে কৈ থ'লে হ'ব ঠিক আছে নেক্সট কুৱেশ্যন তোমাক সুধিছে why do the following numbers are not perfect square তোমাক সুধিছে যে এই চাৰিটা নাম্বাৰ পাৰফেক্ট স্কোয়াৰ কেলে নহয় এটা প্ৰথম কথা পাৰফেক্ট স্কোয়াৰ কি হয় পাৰফেক্ট স্কোয়াৰ মানে কি পাৰফেক্ট স্কোয়াৰ মানে সেইকেইটা নাম্বাৰ যাৰ স্কোয়াৰ ৰুট কৰিলে তুমি নাম্বাৰটো পাই যাবা হয়নে পাৰফেক্ট স্কোয়াৰ কোনবোৰ যেনেকৈ 2 স্কোয়াৰ যেনেকৈ 4 9 36 49 these are perfect square numbers কেলে 4 is a perfect square because 4 is equals to 2 square 9 is a perfect square because 9 equals to 3 square 36 is a perfect square because 36 equals to 6 square all of these numbers are perfect square
হয়নে all of these numbers are perfect square but তোমাক সোধা হৈছে যে এগিটা নাম্বাৰ তোমাক যদি যিকোনো এটা ৰেন্ডম নাম্বাৰ দি দিয়া যায় তুমি কেনেকৈ আইডেন্টিফাই কৰিবা যে হি পাৰফেক্ট স্কয়াৰ হয় নে নহয় হয়নে সেইটো আইডেন্টিফাই কৰিব কাৰণে you have to know that perfect square numbers perfect squares perfect square numbers perfect square numbers and perfect square numbers end with 0 1 4 5 6 9 কিবা এটা নাম্বাৰ যদি এগিটা দি এন্ড হয় then those are perfect square numbers ঠিক আছে আমি নালাগে আমি তুমি এটা তোমাক যদি randomly কিবা বহুত ডাঙৰ নাম্বাৰ এটা দি দিয়া যায় তুমি তাতে গৈ গলে তুমি তাক প্ৰাইম ফেক্টৰাইজ কৰি স্কয়াৰ ৰুট হয় নে নাই পাৰফেক্ট স্কয়াৰ হয় নে নাই লং ডিভিজন মেথড দি স্কয়াৰ ৰুট লাই থাকিব দৰকাৰ নাই তুমি জাস্ট চাব লাগে যে নাম্বাৰটো যদি এইগিটা ডিজিট দি যদি হেৰাই গৈছে তেনেহ'লে সি পাৰফেক্ট স্কয়াৰ আৰু যদি হেৰাই হোৱা নাই নহয় সিম্পল কথা হয়নে ইয়াক চোৱা এইগিটা নাম্বাৰ দি হেৰাই গৈছে জানো নাই হোৱা চ' সেইকাৰণে ই পাৰফেক্ট স্কয়াৰ নহয় কাৰণ ই হোৱা নাই is it a perfect square is it ending with any of these digits no so that is why this is also not a perfect square নহয় ঠিক আছে similarly is 2 2 2 is it ending with any of these digits no so that is why this is also not a perfect square ঠিক আছে এটা কোৱেশ্চন আহিল এইটোত তুমি কবা স্যাৰ এইটোতো 0 দি হেৰাই গৈছে তো সেই হিচাপে this is a perfect square ঠিক আছে বাট এই ৰুলটোত এটা এডিশন আছে যে যদিও 0 দি হেৰাই গয় it has to end with consecutive zeros মানে হয়তো 0 0 হ'ব লাগিব বা 0 0 0 0 হ'ব লাগিব 0 0 0 0 0 0 হ'ব লাগিব মানে পেয়াৰিঙত হ'ব লাগিব হয়নে মানে এনেকুৱা হ'ব লাগিব হয়তো এনেকুৱা হ'ব লাগিব বা এনেকুৱা হ'ব লাগিব অকলে থাকিলে নহ'ব কাৰণ চোৱা because your 8 square is 64 so সেই হিচাপে 80 square কৰিলে তুমি সেই হিচাপে 640 নোপোৱাটো it will be 6400 so so a number is a perfect square provided it ends with either 2 zeros 4 zeros 6 zeros 8 zeros or 10 zeros pairing হ'ব লাগিব meaning it has to be a multiple of 2 ইয়াতেতো অকল এটা 0 দি end হৈছে that is why this is also not a perfect square because it is ending with only 1 0 দুটা 0 থাকাহেঁতেন হি perfect square হ'ল হয় বুজিলো এইখিনিলৈকে is it clear বুজিছনে হা না কিবা কোৱা বুজি পাইছানে নাই পোৱা ক'ব পাৰিলো টাইপ কৰিব পাৰিলো জানা নাই এনেচোন খুব মেছেজ টাইপ কৰি থাকা কৰা সুধা কিবা ইমান কিহৰ লাজ সুধা anything you want to ask you can ask पूछो भैया if you have anything to ask you can ask or I will move on to the next question নাই কৰিব লগা একোৱেই নাই চব জানো দিয়া কি এইটো নাই yeah next question what are the squares of the following numbers এইটো স্কয়াৰ কৰিব দিছে these are simply multiplication or division এইবোৰ তোমাক সুধিছে 19 স্কয়াৰ কিমান no the only thing that you are asked then 19 square kiman you are asked 37 square kiman and 19 square janibo kane ki kore multiply kora kinu yate aru ekone yate 9 9 are 81 9 on 9 plus 8 kora 71 to 19 1 9 plus 7 6 61 hoy go this is 361 similarly তোমালোকে 37 square কৰিব লাগিব similarly you have to do 37 square 53 square কৰিব লাগিব আৰু 78 square কৰিব লাগিব okay let us do a race in the comments whoever can tell me the answer first I will say his name her name on the video ঠিক আছে কোনে মোক ক'ব পাৰিব 37 square কিমান মোবাইলতে চাই আছে ক্যালকুলেটৰ কোনে জলদি ওলাব পাৰে চাওচোন
How much is 37 square? I'm seeing. Let's start a race. I'm not going to do this. 37 square kiman? Who can say? कौन बोलेगा भैया? 37 square kiman? Eh? Yes. No, kowa hai sunulta tumulke. 37 square is 1369. How much is 53 square? Waiting. তোমালোকে পলাই গ'ল আছে। This is 2809. This is just simply multiply কৰিব লাগে। এইখিনি তাৰ কৰিব লাগে একো নাই দেই। This is only a practice of your how quick your calculations are. And 78 square কিমান? মই ৰখি আছো। মই তোমালোকৰ কমেন্ট চাবলৈ চাওঁ, তোমালোকে নাইচোন, মনে মনে বহি থাকা। বৰ লাজুকী চোন। ভেৰি ভেৰি লাজুকী। মই কৰালেহে ৰৈ আছিলা। এতিয়া উপায় নাই। ঠিক আছে। Okay? So ইয়াতে তো just so you are simply told to find the squares on এইকেইটা particular number কেইটা square কৰিব লাগে, nothing else. ঠিক আছে? Okay, moving on. Next কি দিয়া হৈছে? Find the square roots of the following by prime factorization method. তোমাক কৈছে square root ওলোৱা. You are told to find the square root by prime factorization. What we are discussing? We are discussing exercise R1 according to the new book of SEBA. Okay, নতুন বুকখনৰ মতে আমি ডিসকাস কৰি আছো। কিছুমানে হয়তো তোমালোকে নিজৰ সিনিয়ৰৰ পৰা পুৰণা বুকখন লৈ কিনে চাই আছা, ভাবি আছা একোচোন মিলাই নাই। নতুন বুকৰ হিচাপে ডিসকাস কৰি আছো। পুৰণা বুকখনো যদি লৈ আছা, পুৰণা বুকৰ এইটো এক্সাৰসাইজ R2 হয়। Okay, this is according to the old book. তোমালোকে যদি সিনিয়ৰৰ পৰা পুৰণা কিতাপ লৈ থৈ দিছে, ভাবিছিলা যে আৰু নতুন কিতাপ নিকিনো, তেনেহ'লে পুৰণা কিতাপখনৰ হিচাপত এইটো হ'ল এক্সাৰসাইজ R2। ঠিক আছে, তাতো কিছুমান চেঞ্জেছ কৰা হৈছে, সেইকাৰণে নতুন বুকখন কিনাটো বেটাৰ। ঠিক আছে, okay, ঠিক আছে, আমি এতিয়া স্কয়াৰ ৰুট ল'ম। Let us start with the first one. 1764 বা প্ৰাইম ফেক্টৰাইজেশ্যন মেথড যেনেকৈ কৰিছিলা। 1764 লোৱা, কৰি যোৱা এতিয়া। কিমান হ'ব এইটো? 8 8 2 আকৌ কৰা, হ'ব 4 4 1 হয়নে? কৰিলে কিমান হ'ব? ইখিয়ে দি যায় 11 দি যায় নি? 11 দি নাযায়, 2 দি যায়, 3 দি যাব, 3 দি যাব নে? 3 গ'লে 24, এইটো নাযায়, 3 দি যায়, 22 দি যাব নেকি? 441 is divisible by which number? 441 is divisible by which number? 441 is divisible by which number? Come on, তোমালোকে কোৱা অলপ। I'm waiting for you. What? Everything I will not do. তোমালোকে কোৱা। Come on, কোৱা। You have to interact in a live class. If you do not, what's the point? কোৱা কি হ'ব কোৱা। এইটো কেই দি যাব? 441 to 3 দি যাব, 2 দি যাব, আৰু কি দি যাব পাৰে? We are prime factorizing, so তুমি prime number দি divide কৰিব লাগিব। 2 দি 2 নাযায়, 3 দি 3 দি যাব, 3 দি কৰিলে কি হ'ব? এইটো 1 হয়নে? এইপিনে 14 হ'ল, 14 হ'লে কিমান হ'ব? 4 হ'ল, এইপিনে 7, এইটো আকৌ 3 দি যাব, তেতিয়াহ'লে কিমান হ'ব এইটো? This is 4 9, এইটো 7 দি যাব, this is 7,
7 di যাব here we have reached 1 so prime factorization আমি কিটালৈকে continue কৰো unless and until we reach 1 ঠিক আছে so what is the prime factorization here so this is 2 কেটা আছে 2 we have 2 দুটা আছে 3 দুটা আছে 7 দুটা আছে so this is 2 square into 3 square into 7 square done right so আমি এটা ওলাব লাগে square root so therefore 1764 we have to find the square root and 1764 we have prime factorizes this so this is 2 square into 3 square into 7 square and as a whole তুমি কি লিখিব পাৰা ইয়াক তুমি লিখিব পাৰা 2 into 3 into 7 overall square হয় না এটা a square overall square হৈ গল ন overall square আৰু square root আঁতৰি যাব so what we'll have is only 2 into 3 into 7 2 into 3 6 6 into 7 42 so 42 is the square root of 1764 done I hope it is clear I hope it is clear in lo kiba doubt okay এনেকে prime factorization কৰি কিন্তু তোমালোকে 921677449801 কৰিব পাৰা same process nothing change this you can do on your own 921677449801 same process just normally prime factorize কৰিবা just only thing you have to be important is that number কেটা prime হ'ব লাগিব prime number দি divide কৰিব লাগিব এনেকুৱা নহয় যে তুমি এপিনে বলে 4 দি divide কৰি আছা 6 দি divide কৰি আছা তোমাক prime factorization কৈছে ন prime factorization মানে যোনটো নাম্বাৰ তোমাক দিয়া আছে whatever number you are given that number has to be তুমি তাক prime number দি divide কৰি যেতিয়ালৈকে তুমি 1 নোপোৱা তুমি কৰি আৰু নাম্বাৰটো এনেকৈ দিয়া হ'ব তুমি 1 পাবাই okay so that is the only thing prime factorization see all of these things আমি যিমানখিনি ডিসকাস কৰি আছো এইখিনি just revision so that we come to the real part of your chapter of your book মানে যেতিয়া আমি বস্তুখিনি ডিসকাস কৰিম chapters বোৰ যেতিয়া formally আৰম্ভ হ'ব তেতিয়া এইবোৰ বস্তু তুমি কৰি থকাৰ মাজত আহিব তাতে যাতে দিগদাৰ নহয় আমি এইকাৰণে জাস্ট অকনমান ৰিভাইজ কৰি আছো ৰিকল কৰি আছো হয়নে যিকোনো এখন সিৰিজ চোৱা আগত যেখন তোমালোকে বোলে নতুন কিবা সিৰিজ আহিছে নতুন এখন সিৰিজ আহিছে বোলে নতুন সিৰিজৰ সিজন 5 আহিছে যে সিজন 5 ত কি হ'ব যে গৈ আছে বোলে সিজন 4 বোলে সিজন 4 বোলে 2019 তে ওলোৱা বোলে সিজন 5 আজি বহুত বছৰ মূৰত 2026 ত ওলাইছে the gapping হৈ গল ন the season 1 2 3 4 কি হৈছে কৰিব লাগিব তুমি ৰিকল কৰিব লাগিব নাই হয়নে তো সিজন 5 তে যোনে দিছে সিহঁতে তেওঁলোকে নিজে এটা ৰিক্যাপ দি দিব ৰিক্যাপ সিজন 1 ৰ পৰা সিজন 4 লৈকে যি হৈছিলে এটা ব্রিফ ৰিক্যাপ দি দিব না যে এইখিনি এনেকুৱা হৈছিলে এইটো ক্যাৰেক্টাৰ মৰিছিলে এইটো এনেকুৱা হৈছে দেন সিজন 5 ষ্টাৰ্ট হ'ব so we are doing the same হয়নে যোনখিনি এতিয়া সন্মুখৰ যোনখিনি 14টা চেপ্টাৰ পঢ়িবলৈ আছে এই 14টা চেপ্টাৰ বুজিবলৈ জানিবলৈ কৰিবলৈ আমি আগতে এই ইমান বছৰে তোমালোকে নিজৰ হাই স্কুলৰ লেভেলত যি বুজিলা 1 ৰ পৰা 9 লৈ যি বুজিলা এইখিনি আমি ৰিক্যাপ কৰি আছো this is the end stage of your high school life আহি গ'ল হয়নে সেইখিনি বুজিবলৈ আমি অলপ ৰিক্যাপ কৰি আছো so these things you can do on your own just prime number দি divide কৰি গৈ থাকিবা next কি উদা হৈছে find the least number integer কোৱা হৈছে rational number কোৱা নাই with which the following numbers are to be multiplied so that they become perfect squares মানে ইয়াক কৰা সিস্টেম আছে কেনেকৈ কৰো আমি মই এটা দেখাই দিম বাকি এটা তোমালোকে পাৰিবা ইমান টান নহয় suppose 1525 তোমাক কৈছে যে 1525 ক কাৰ লগত মাল্টিপ্লাই কৰিলে ই এটা পারফেক্ট স্কয়ার নাম্বার হৈ যাব মই খুদিছে যে 1525 ক কাৰ লগত মাল্টিপ্লাই কৰিম যাতে ই পারফেক্ট স্কয়ার হৈ যায় আৰু কাৰ লগত মাল্টিপ্লাই কৰিবা হেতু আটাইতকৈ সৰু নাম্বাৰটো যাতা নাম্বাৰ কোটা নাই তোমাক খুদিছে আটাইতকৈ সৰু নাম্বাৰটো লিষ্ট নাম্বাৰ in order to know that first of all we have to step 1 কি কৰিব লাগিব আমি
Step 1, we have to prime factorize. প্ৰথমতে আমি prime factorize কৰিব লাগিব. We have to prime factorize 1525. ঠিক আছে? So let us do that. আমি প্ৰথমতে 1525 prime factorize কৰিব লাগিব. তুমি দেখিছা নাম্বাৰটো 5 এৰে শেষ গৈছে, যিকোনো নাম্বাৰ 5 এৰে যেতিয়া শেষ হয় সি 5 এৰে ডিভিজিবল হ'বই। So আমি 5 এৰে ডিভাইড কৰি চাওঁ, because 5 is a prime number also. So 5 এৰে ডিভাইড কৰিলে কি হ'ব? এইটো হ'ব 3, এইপিনে হ'ব 5, আকৌ যদি 5 এৰে কৰা যায় এনে আহিব 7, আকৌ 7 কৰা আহি গ'ল 1, হয়নে? So therefore what can I say? I can say that 1525 is equals to 5 কেইবাৰ আছে? 5 আছে দুবাৰ। 7 কেইবাৰ আছে? 7 আছে এবাৰ, হয়নে? 7 আছে এবাৰ। So I can write this as 5 square into 7. ইয়াক পাৰফেক্ট স্কোয়াৰ কৰিবৰ কাৰণে কি কৰিব লাগিব? ইয়াক পাৰফেক্ট স্কোয়াৰ কৰিবৰ কাৰণে কি কৰিব লাগিব? ইয়াতে যদি 7ৰ সলনি যদি 7 স্কোয়াৰ থাকাহেঁতেন, হয়নে? কাৰণ তুমি যদি বৰ্তমান তুমি যদি ইয়াক 1525ৰ যদি স্কোয়াৰ ৰুট ওলোৱা কি পাবা তুমি? 5 স্কোয়াৰ ইনটু 7। এই 5 স্কোয়াৰটো তুমি স্কোয়াৰ ৰুট কৰিলে 5 ওলাই গ'ল। এইটো স্কোয়াৰ ৰুট অফ 7 থাকি গ'ল। ইয়াতে যদি 7ৰ সলনি যদি 7 স্কোয়াৰ থাকাহেঁতেন তেনেহ'লে এইটো ডাইৰেক্টলি 5 ইনটু 7 30 হৈ গ'ল, হয়নে? হয় নাই? So the number which you have to multiply is 7. ঠিক আছে? So here the answer is that the number which I have to multiply is 7. ঠিক আছে? So therefore I can say that the least number is equals to 7. ঠিক আছে? কেলে? আৰু ইয়াতে যদি মই 7 মাল্টিপ্লাই কৰি দিওঁ 7 স্কোয়াৰ হৈ যাব আৰু তেতিয়া ই পাৰফেক্ট স্কোয়াৰ হৈ যাব। তেতিয়া ই পাৰফেক্ট স্কোয়াৰ, হয়নে? ঠিক আছে? Okay. Same process goes for this also. 108, 2028, 768 একেটা প্ৰসেছ যায়। 2028 টো কৰি দেখাই দিছো ৰবা। Suppose 2028 কি কৰিব লাগিব? First step you have to prime factorize. 2028 prime factorize কৰা। 2 দি ডিভাইড যাব, হয়নে? এইটো 1014 আকৌ 2 দি যাব কি হ'ব? 507 কি দি যাব? যাব 3 দি যাব না? 3 di যাব। Okay, this is going to be 1, then 6, 9, and this is going to be 13, 1, right? So therefore I can say that 2028 is equals to the 2 kebar ase? I have 2 times, 3 I have 1 time, 13 I have 2 times, dubar ase. So I can write this as 2 square into 3, so 13 square. E perfect square ketia hole etan? এই 2028 টো পারফেক্ট স্কোর কেতিয়া হল? যদি ইয়াতে 3 হলনি যদি 3 স্কোয়ার থাকাহেঁতেন, যদি ইয়াতে 3 হলনি 3 স্কোয়ার থাকাহেঁতেন তেতিয়া হলে হয় ই পারফেক্ট স্কোয়ার, but unfortunately ইয়াতে একো নাই। So what you have to do? If I multiply 2028 with 3, then this becomes 2 square into 3 square into 13 square, which is a perfect square. Perfect square. Perfect square তাকো কোৱা যায় যাৰ prime factors কেটা স্কোয়াৰত থাকে। ইয়াতে স্কোয়াৰত নাই, হয়নে? তো এখানে ইয়াক কিহেদি মাল্টিপ্লাই কৰিলো আমি? We multiplied this with 3. So therefore the least number that needs to be multiplied with 2028 to be a 2028 for it to be a perfect square is 3. Okay,
See, it is important. So তোমালোকে পৰীক্ষাত বোলে তুমি এনসাৰ জানা, এইটোতো ধৰা 2 মাৰ্কৰ প্ৰশ্ন দি দিলে। এনে এনসাৰটো তুমি লিখি থৈ দিলে নহ'ব ন। You have to justify the answer. এইটো বোলে এখন MCQ question, তেতিয়া তুমি যেনেকৈ কৰা, you just need the answer. ঠিক আছে, but if এইটো যদি 2 মাৰ্কৰ question হয়, then you have to justify the steps. এনে লিখি থৈ দিলে মাৰ্ক নোপোৱা নহয়, কোনে দিব মাৰ্ক? বোলে 2 মাৰ্ক দিয়া আছে, তুমি লিখি ডাইৰেক্ট বোলে আনসাৰ ইজ 3 লিখি থৈ দিলে 1 মাৰ্ক পাবা। জাষ্টিফাই কৰা নাই তুমি, এনেকৈ কোনে মাৰ্ক দিব? নিদিয়ে তোমাক। এনেকৈ ল'ৰা ছোৱালীয়ে যোনবোৰ ভাল, যোনে ভাবিছে যে মই চব কৰি থৈ আহিছোঁ, 100 out of 100 পামেই, বোলে এইটো কুৱেশ্যন আহিছে, এইটো কুৱেশ্যন 2 মাৰ্কৰ কাৰণে আহিছে, তুমি লিখি থৈ আহিলা, therefore the least number is 3, 1 মাৰ্ক দিব। সেনেকৈ 99 পাই বহুত। ঠিক আছে, মুভিং অন। নেক্সট কি সুধিছে? What is the least number? With what least number? The following numbers. So এটা কি সুধিছে? এবাৰ divide সুধিছে। The following numbers are to be divided so that they become perfect square. So that they become perfect square. আগৰবাৰ কি সুধিছিলে? আগৰবাৰ তোমাক সুধিছিলে যে এটা নাম্বাৰৰ লগত কোনটো নাম্বাৰ মাল্টিপ্লাই কৰিলে ই পাৰফেক্ট স্কুৱেৰ হ'ব। তোমাক এবাৰ সুধিছে এইকেইটা নাম্বাৰৰ লগত কোনটো নাম্বাৰ আটাইতকৈ কোনটো সৰু নাম্বাৰ ডিভাইড কৰিলে, লিষ্ট নাম্বাৰ সুধিছেতো, ডিভাইড কৰিলে ই পাৰফেক্ট স্কুৱেৰ হ'ব। এতিয়া কি কৰিছিলে প্ৰথম ষ্টেপ? দ্য ষ্টেপ 1 ইজ গোইং টু ৰিমেইন চেম। আগৰবাৰ প্ৰাইম ফেক্টৰাইজ কৰিছিলা, ইয়াতো ষ্টেপ 1 প্ৰাইম ফেক্টৰাইজেনে হয়। I will do one. ঠিক আছে, তোমাক সুধিছে যে 468ক কিহৰ লগত ডিভাইড কৰিলে ই পাৰফেক্ট স্কুৱেৰ নাম্বাৰত কনভাৰ্ট হৈ যাব। বৰ্তমান 468 ইজ নট এ পাৰফেক্ট স্কুৱেৰ, বাট ইয়াক কাৰ লগত ডিভাইড কৰিলে ই পাৰফেক্ট স্কুৱেৰ হ'ব সেইটো সোধা হৈছে। ফৰ দেট চেম প্ৰচেছ প্ৰথমতে 468ক প্ৰাইম ফেক্টৰাইজ কৰা। প্ৰাইম ফেক্টৰাইজ কৰা মিনিং এটাই যে প্ৰাইম নাম্বাৰ দি ডিভাইড কৰি গৈ থাকে, যেতিয়ালৈকে তুমি 1 নোপোৱা। So this is 2, 3, so 1, 1, so this is আকৌ এৰি যাব। This is কিমান হ'ব এইটো? 2 3 দি কৰিলে 39, and আকৌ 13 দি কৰিলে 13 1. Okay, so যদি চোৱা যায়, therefore I can say that 468 2 কেইবাৰ আছে? 2 দুবাৰ আছে, 3 দুবাৰ আছে, 13 এবাৰ আছে। Yes, so this is equals to 2 square into 3 square into 13. হয়নে? তোমাক সুধিছে কোনটো নাম্বাৰ দি ডিভাইড কৰিলে পাৰফেক্ট স্কুৱেৰ হ'ব। তুমি যদি চোৱা এইটো নাম্বাৰৰ এইখিনি পাৰ্টটো পাৰফেক্ট স্কুৱেৰ ন, এই দুটাটো পাৰফেক্ট, এই দুটাটো স্কুৱেৰত আছে, এই দুটাটো স্কুৱেৰত আছে, ইহে নাই, 13 হে নাই, হয়নে? তো তুমি যদি 468ক if you divide 468ক 13 দি যদি ডিভাইড কৰি দিয়া কি হ'ব তেতিয়া? 2 square 3 square into 13, 13 cancel যাব নে? 13 cancel যাব, কি বাকি থাকিব? খালি বাকি থাকিব খালি 2 square into 3 square, and this has now become a perfect square. So therefore the least number is equals to 13. মানে তুমি ইয়াতে যদি 13 দি ডিভাইড কৰি দিয়া তেনেহলে 468 converts to a perfect square. ঠিক আছে, সিমিলারলি এইটাও করার প্রসেস এক্স্যাক্টলি
same. ঠিক আছে, এবার ডাউট থাকিলে ক'লে হ'ল, I will discuss it in the next. If any doubts, তোমালোকৰ কিবা ডাউট থাকিলে you leave it in the comments. কমেণ্টত তোমালোকে কৈ দিবা যে এইটো ছাৰ এইটো পাৰা নাই, I will give the solution. Give solution in the next video. ঠিক আছে, ক'লেই হ'ল তোমালোকে। তোমালোকে যদি পাৰা নাই, কিবা বোলে তোমালোকে কুৱেশ্যনছ বিচাৰিছা, ছাৰ এইটো কুৱেশ্যন কৰি দিয়কচোন, বেলেগ এখন কিতাপৰ কিবা আদি শৰ্মাক কিবা কুৱেশ্যন কৰিছা, পাৰা নাই, দি দিয়া, I will discuss it in the next video. ঠিক আছে, মুভিং অন। নেক্সট সুধিছে তোমাক, ফাইণ্ড দ্য স্কুৱেৰ ৰুট অফ দ্য ফলোয়িং ডেচিমেল নাম্বাৰছ। চ' এতিয়া স্কুৱেৰ ৰুট ওলাবলৈ, স্কুৱেৰ ৰুট কৈছে ন, চ' মেথড মেনশ্যন নাই, মেথড ইজ নট মেনশ্যন। নৰ্মেলি স্কুৱেৰ ৰুট ওলাবলৈ দুটা মেথড আছে। স্কুৱেৰ ৰুট আমি হয়তো লং ডিভিজন মেথড দি ওলাব পাৰোঁ, thereby long division method or square root method যি কোৱা যায়, or by prime factorize, কৰিও পাৰি। হয়নে, দুটা মেথডে তোমাক দেখাই দিওঁ কেনেকৈ কৰে। I will show you both the steps. ঠিক আছে, প্ৰথমে লং ডিভিজনটো কৰি দেখাই দিছোঁ। ঠিক আছে, লং ডিভিজনটো কেনেকৈ কৰে, 12.25 লাগে, I am doing the number 1. ঠিক আছে, লং ডিভিজন মেথডৰ ফাৰ্ষ্ট ষ্টেপটো আমি ৰাইটৰ পৰা লেফ্টলৈ আহোঁ, বাট ৰাইটৰ পৰা লেফ্টলৈ আহোঁতে আমি নাম্বাৰকেইটা পেয়াৰ কৰি লওঁ। ঠিক আছে, ত' ই পেয়াৰ কৰিল, 25 আহিলে, ই 12 আহিলে, হ'ল। দেন তুমি ইয়াতে সেই নাম্বাৰটো ওলাব লাগিব যাক স্কুৱেৰ কৰিলে তুমি 12তকৈ সৰু নাম্বাৰ এটা পোৱা, ইদাৰ লেছ দেন অৰ ইকুৱেল টু 12। তুমি যদি ইয়াতে 2 দিয়া, ইয়াতে 2 দিব লাগিব, ইয়াতেও 2 দিব লাগিব, চ' 2 into 2 4, 12তকৈতো সৰু, এটা ষ্টেপ আগত যোৱা, প্ৰাইম নাম্বাৰ দি কৰিব লাগিব দেই, বেলেগ নাম্বাৰ দি নহয়, বোলে 4 দি কৰি আছে, 6 দি কৰি আছে, নহয়, ফাৰ্ষ্ট নাম্বাৰ, ফাৰ্ষ্ট ষ্টেপটো তোমাৰ প্ৰাইম নাম্বাৰ দি আৰম্ভ হ'ব লাগিব, চ' 2 দি নহ'ব, 3 দি কৰিছোৱা, 3 দি কৰিলে, ইয়াতে 3 দিলোঁ, ইয়াতে 3 দিলোঁ, 3 into 3 9, লেছ দেন 12। ঠিক আছে, আৰু এটা ষ্টেপ আগবাঢ়ি যাওঁ, ইয়াতে যদি 4 দিয়ে, ইয়াতেও 4 দিব লাগিব, 4 into 4 16, 12তকৈ বেছি হৈ গ'ল, 12তকৈ বেছি হৈ গ'ল, তুমি ইয়াতে 16 লিখিব লাগিব ন, 12 minus 16 কৰিব ন, 12তকৈ সৰু নাম্বাৰ লাগিব, so we have to go with 3. ঠিক আছে, ইয়াতে যদি 3 দিয়া, 3 দিব লাগিব, ইয়াতে হৈ গ'ল 9, 12 minus 9 3, ইয়াতে 25 এজ এ হোল পেয়াৰটোৱে নামি আহিব। Okay, so this is going to be 325. Then ইয়াতে নেক্সট আমি 3 plus 3 কৰিব লাগিব 6, ইয়াতে যিহেতু পইণ্ট আছে, ইয়াতো পইণ্ট দিব লাগিব। ঠিক আছে, পইণ্ট দিব লাগিব, হয়। ইয়াতে তুমি, ইয়াতে আমি কৰিলোঁ, দিছ ইজ চিম্পলি 3 plus 3 কৰিব লাগে। ইয়াতে তুমি সেই নাম্বাৰটো বহাব লাগিব, যাক তুমি ইয়াতে লিখিব লাগিব, ইয়াতো লিখিব লাগিব, এইটো 3 পইণ্ট হৈ গ'ল। ইয়াতে যদি তুমি যদি 61 দিয়া, ইয়াতে 1 দিলা, ইয়াতে 1 দিলা, 61 into 1 is 61, 62 into 2 যদি কৰা, it will be 124, আমাক ইয়ালৈকে লাগে। তুমি যদি চোৱা, মই যদি 65 দিওঁ, 65 into 5, 5 by 25, 30, 325, এক্সেক্টলি এইটো হৈ গ'ল। তুমি যদি ইয়াতে 5 দিয়া, ইয়াতো 5 দিব লাগিব, and 65 into 5 is 325, so ই হৈ গ'ল 0. So therefore the square root, therefore the square root of 12.25 is 3.5, right? So this is by long division method, এইটো হৈ গ'ল long division method দি। ঠিক আছে, এটা আমি কৰি চাওঁ প্ৰাইম ফেক্টৰাইজ কৰি কেনে, লং ডিভিজন দি ক'ব পাৰা, প্ৰাইম ফেক্টৰাইজ দি ক'ব পাৰা, দিছ ইজ প্ৰাইম ফেক্টৰাইজ দি কৰি চাম। আমাক কি লাগে, আমাক লাগে 12.25ৰ স্কুৱেৰ ৰুট। 12.25 মই কি লিখিব পাৰোঁ, 21225 ডিভাইডেড বাই 100 লিখিব পাৰোঁ, হয়নে, আৰু এইটো ডিষ্ট্ৰিবিউট হৈ যায় 100। এতিয়া যদি তুমি 1225ক
প্ৰাইম ফেক্টৰাইজ কৰা 5 দি কৰিলে কিমান হ'ব এইটো 2 5 51 sorry this is wrong 20 12 24 245 sorry 5 হ'ল then আকৌ 4 9 7 7 1 হয়নে তো এনেকুৱা হৈ গ'ল স্কোয়াৰ ৰুট এইখিনি আমি প্ৰাইম ফেক্টৰাইজ কৰিলো তো এটা কি কয় এটা কি লিখিব পাৰি so here I can write it as 5 square into 7 square 100 মই লিখিব পাৰো 10 square so this is 5 into 7 by 10 মানে 35 by 10 মানে 3.5 same answer আহিছে নে same answer ঠিক আছে তো হেনেকে বাকি কিটাও কৰাৰ process exactly same prime factorize কৰিবলৈ যদি অসুবিধা পোৱা long division method দি কৰিলে answer definitely ওলাব long division দি কৰিলে ini ওলাবই ওলাব সো এইখিনি তোমালোক long division method revision আন্ডাৰত কেলে দিয়া হৈছে কাৰণ যেতিয়া আমি chapters বোৰ কৰিম যেতিয়া আমি volume surface area কৰিম statistics কৰিম হয়নে কিবা এটা বস্তু এৰিয়া যেতিয়া ওলাম সাৰ্কেলৰ যেতিয়া এৰিয়া ওলাম এটা সেক্টৰৰ যেতিয়া এৰিয়া ওলাম তাতে এনেকুৱা ধৰণৰ নাম্বাৰছ পাব স্কয়াৰ 5 আমি 76.82 এনেকুৱা নাম্বাৰৰ স্কয়াৰ ওলাব লাগিব then you are expected to know যে তুমি জানা long division এখানে রিভাইজ কৰি দিয়া হৈছে হয়নে তেতিয়া the teacher is not going to ask you or teach you long division সেখানে আমি এটা রিভাইজ কৰি আছো so এইখিনি তোমালোকে কৰিবা নোৱাৰিলে কবা কমেন্টত কৈ দিবা I will discuss it moving on this previous question was question number 7 and also this was question number 7 ঠিক আছে this is question number 8 according to the new book question number 8 or ekita MCQ question এখানে লাগে তোমালোকৰ কিবা ডাউট if you have any doubt you can ask we are almost ending the class তোমালোকৰ সুধিব লগা আছে যদি সুধিব পাৰা I am looking at your comments কিবা সুধিব লগা আছে যদি সুধিব পাৰা if you have any doubts you can ask okay now let us do the last question of exercise R1 exercise তোমাৰ R1 or MCQ কেটা কৰিছো তোমাৰ সুধিছে which of the following is a square of an odd natural number প্ৰথম কথা এইকেইটাৰ ভিতৰত কোনটো নাম্বাৰ এটা odd numberৰ square হয় 256 is not 256 নহয় 256 is the square root of 16 546 নহয় 754 নহয় 169 হয় because 169 is 13 square 13 is a odd natural number so your answer is 2 ঠিক আছে okay next which of the following will have 1 in the unit place 9 square কৰিলে কি হ'ব 19 square 19 square কৰিলে তুমি যদি চোৱা 19 square কৰিলে তোমাক কৈছে এইগিটা নাম্বাৰৰ ভিতৰত এইগিটা স্কয়াৰৰ নাম্বাৰৰ ভিতৰত কোনটো নাম্বাৰৰ ইউনিট প্লেছত 1 থাকিব হেতু জানিব কাৰণ আমি জাস্ট এই 9 স্কয়াৰ কৰিলো 9 স্কয়াৰ 81 এটা 81 ৰ ইউনিট প্লেছত কি আছে 1 হয়নে তো সেই হিচাপে 19 স্কয়াৰৰ ইউনিট প্লেছতো 1 এ থাকিব so the correct answer is number 1 বাকি এটা কৰিব নালাগে কাৰণ MCQ question এটা পালে next if you see between 18 square and 19 square how many natural numbers are there there is a thing that mar n square
and m square মাজত, here n is less than m, এই ইহঁত দুটাৰ মাজত কেইটা natural number আছে, কেইটা natural number আছে সেইটো calculate কৰাৰ number of natural numbers calculate কৰিব কাৰণে the formula is twice of n. ঠিক আছে, ইয়াতে যদি চোৱা 18 square and 19 square, ইহঁত দুটাৰ মাজত সৰু কোনটো 18, n is less than n, 18 is less than 16, হয়নে? So therefore number of natural numbers between 18 square and 19 square, here your 18 is n square and this is m square, so this is 2n, n er value tomar 18 mane 2 into 18 which is 36, 36 is the answer. Yeah, this is your answer. Well, next, which of the following is not a perfect square? Okay, কৈছিলো যদি এটা perfect square হয়, if a number is perfect square, then the number has to end with 0, 1, 4, 5, 6 or 9. And is this number ending with 1? So it is a perfect square. Is it ending with 6? It's a perfect square. It's ending with 9, so it's a perfect square. E 2D hai set, so it is not a perfect square. So this is our answer. This is 572. 572 is not a perfect square. It is not a perfect square. Last one. তোমাক সুধিছে যদি 2025 or যদি square root 45 হয় তেনেহলে 20.25 or square root কিমান হ'ব? আমি যদি long division method দিও কৰো আমি এনেকে আহো ন, pairing আহিব লাগিব, so 20 ৰ এটা নাম্বাৰ যাব, 25 ৰ এটা হ'ব, so এটা decimal 4 আৰু 5 ৰ মাজত এটা decimal place আহি যাব, বাস that is the answer. ঠিক আছে, pairing আহিলে ন, 20 ৰ কাৰণে 4 গ'ল, 25 ৰ কাৰণে 5 গ'ল, ইহঁতৰ মাজত decimal আহিব, so your answer is this 4.5. ঠিক আছে, so with this I end the video. This completes the solution of R1. So তোমালোকৰ exercise R1 to এইখিনিয়ে আছিলে. In the next video I am going to discuss R2, but that is mostly going to come on the X School app. ঠিক আছে, X School app R2 is going to come. Might be here also we might introduce half of it. But in the app, part by part, solution by solution, each and every question is going to be discussed. তোমালোকৰ যি doubt আছে we are going to discuss. One-on-one we can discuss. Okay, so those are things which happens on the app. Here also in YouTube we give a restricted view to you, but here also আমি ইয়াতে discuss কৰিম, previous year question discuss কৰিম, metric এতিয়া বস্তুখিনি আৰম্ভ হৈ গৈছে. As soon as we complete the revision part, I am going to start chapter 1 real numbers, then আমি আৰম্ভ হৈ যাম. ঠিক আছে, so তোমালোকৰ যদি কিবা সুধিব লগা থাকে তোমালোকে ভিডিঅ'টো লাইভ আহে ইন্টাৰেক্ট কৰিবা, বা কিবা যদি তোমালোকে সুধিব লগা থাকে এইটো ভিডিঅ' কমেণ্টছত তোমালোকে থৈ দিলেও, we'll look into it আৰু আমি ডিছকাছ কৰিম further. ঠিক আছে, so thank you for watching the video.